শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰত সত্ৰাধিকাৰ পৰিয়ালৰ অসহযোগিতা। উত্তৰ অসমৰ প্ৰধান বৈষ্ণৱপীঠ ঢকুৱাখানাৰ শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰত দৌল উৎসৱ শতিকাজুৰি পালিত হৈ অহা এই পবিত্ৰ দৌল উৎসৱলৈ দৰ্শনাৰ্থীৰ অভূতপূৰ্ব সমাগম। আবিৰৰ ৰঙেৰে ৰঙীন হৈ পৰিছে নৰুৱা থান প্ৰাংগণ। পৰম্পৰা আৰু লোকবিশ্বাসৰ বুনিয়াদত শতিকাজুৰি পালিত হৈ থকা শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰত তিনিদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছে ফল্গু উৎসৱ। শুক্ৰবাৰৰ পৰা আৰম্ভ হোৱা এই আবিৰৰ উৎসৱলৈ অগণন ভক্ত দৰ্শনাৰ্থীৰ প্ৰয়োভৰ ঘটিছে। ভিন্ন ৰঙী ৰঙেৰে আটক ধুনীয়াকৈ সজাই তোলা হৈছে সত্ৰ প্ৰাংগণ। অনুষ্ঠিত কৰা হৈছে দিহানাম, আইনাম, ভাওনা আদি লোককৃষ্টি সংস্কৃতিৰ। সেয়ে এইবাৰৰ দৌল উৎসৱত সত্ৰ পৰিয়ালৰ কোনো প্ৰভু মহন্ত জড়িত নোহোৱাকৈ আছে। সত্ৰ কিম্বা থান প্ৰাংগণত প্ৰত্যক্ষভাৱে দেখা পোৱাটো দুৰ্লভ হৈছে সত্ৰ পৰিয়াল। দৌল উৎসৱৰ সকলো কাৰ্যসূচীৰ পৰা আঁতৰি আছে প্ৰতিগৰাকী সত্ৰাধিকাৰ সত্ৰীয়া। সত্ৰাধিকাৰ সত্ৰীয়াবিহীন এইবাৰৰ দৌল উৎসৱ পালনত আগভাগ লৈছে কেৱল ভকত বৈষ্ণৱসকলে। শতিকাজোৰা পৰম্পৰাৰে সম্পৃক্ত দৌল উৎসৱৰ বহুকেইটা নিৰ্ধাৰিত কাৰ্যসূচীৰ এটাৰ পাছত আনটো বাতিল কৰিবলগীয়া হৈছে আয়োজক সমিতিয়ে, কাৰণ সত্ৰ পৰিয়ালৰ সমূহীয়া অনুপস্থিতি। কিন্তু কিয় ঐতিহ্যমণ্ডিত বাসুদেৱ থানৰ পৰম্পৰা ভাঙি এনে স্থবিৰতা আহি পৰিছে? সুধু আহক শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু। নমস্কাৰ, আমি এই ইয়াৰ যোগেদিয়ে সমূহ অসমবাসীলৈ দৌল উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। গত বৰ্ষবিলাকৰ দৰে পৰম্পৰাগতভাৱে এইবাৰো তিনিদিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰত দৌল উৎসৱ উদযাপনৰ দিহা কৰা হৈছে। আৰু আজিৰ কাৰ্যসূচীত মুখ্য আকৰ্ষণ আছিল মেহদা আদিবাস অনুষ্ঠান। সেই অনুষ্ঠানভাগী শ্ৰী শ্ৰী বটদ্ৰৱা নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু বৈকুণ্ঠগামীৰ পৰিপ্ৰেক্ষিতত, যিহেতু আমি একে বংশৰে, সেই উদ্দেশ্যে আজি এই অনুষ্ঠান ভাগি বাতিল কৰা হৈছে। আৰু তাৰ ঠাইত ভকতসকলৰ নামৰ যোগেদি আমি অনুষ্ঠান ভাগি সম্পন্ন কৰাম বুলি মনস্থ কৰা হৈছে। কিন্তু এইবাৰ আমাৰ এই যে হঠাৎ কালি আমাৰ বটদ্ৰৱা থানৰ সত্তা অধিকাৰৰ স্বৰ্গগামী হ'ল, তাৰ কাৰণে আমি এতিয়া আমাৰ একে পৰিয়াল, আমি একে ককাই ভাই, আজি আমি এই উৎসৱটো আজি পাতিব পৰা নাই। তথাপি ভেলাঘৰটো যিটো ঘৰ আমাৰ বনোৱা হৈছিলে অস্থায়ীভাৱে ৰাখিব কাৰণে ঘৰটো বনোৱা হ'ল। এই ভকতকেইজনকে আমি আজি কৈছোঁ, তোমালোকে তাতে বন্তি জ্বলাই মাহ চাউলৰ শৰাই এখন দি নাম কীৰ্তন কৰি ঘৰটো জ্বলাই দিবা, কাৰণ আমাৰ এটা পূৰা পৰা এটা নিয়ম আছে। হয়, শ্ৰী শ্ৰী নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ দেৱানন্দদেৱ গোস্বামী প্ৰভুৰ বৈকুণ্ঠগামী হোৱাৰ বাবে এইবাৰৰ ফল্গুৎসৱত প্ৰত্যক্ষভাৱে অংশগ্ৰহণ কৰা নাই সত্ৰ পৰিয়ালে। আদি সত্ৰখনৰ মূল সত্ৰাধিকাৰগৰাকীৰ বিয়োগৰ বাবে বাসুদেৱ থান নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ আৰু পৰিয়ালবৰ্গ সংযুক্ত হোৱা নাই এইবাৰৰ দৌল উৎসৱত। প্ৰথমবাৰৰ বাবে ভকত বৈষ্ণৱৰ জৰিয়তে পালিত এই উৎসৱলৈ কিন্তু ভকত বৈষ্ণৱৰ আগমনৰ সোঁত ক্ৰমাৎ বৃদ্ধি পাই আহিছে। এয়াই হয়তো প্ৰভু শ্ৰী শ্ৰী বাসুদেৱ ভগৱন্তৰ মহিমা গৰিমা। ৰিপৰ্ট ঢকুৱাখানা লাইভ।